চাৰিওফালে মহিলা। মহিলাৰ চক্ৰবিহুৰ মাজত এজন মাছ বেপাৰী। এই দৃশ্য নগাঁৱৰ পুৰণি গুদামৰ পানীগাঁৱৰ। আপুনি চাগৈ ভাবিছে মাছ কিনিব, কিন্তু নহয়, মাছৰ বাচন খালী। মহিলাৰ চক্ৰবিহুৰ মাজত সোমাই লৈ মাছ বেপাৰীগৰাকীৰ কাটৰ মিনতি। হাতযোৰ কৰিছো বাইদেউ, মোক এৰি দিয়ক। কিন্তু মহিলাসকলে নেৰে, ভাবুকি দিলে, অলপ ৰ, আবকাৰী আহিব, তাৰপিছতহে যাবি। নগাঁৱৰ পুৰণি গুদামত এইদৰে সুৰাপান কৰা লোকৰ বিৰুদ্ধে অভিযান চলালে লেডি গেঙে। কেইদিনমান পূৰ্বে পুৰণি গুদামৰ গড়মূৰত নিশা সুৰাপাৰীৰ বিৰুদ্ধে পহৰা দিছিল এই লেডি গেঙে। পুৰণি গুদামৰ পানীগাঁৱতো অভিযান অব্যাহত ৰাখিছে লেডি গেঙে। সুৰা বেচাই নহয়, পান কৰিবলৈ গ'লেও জগৰ ধৰে লেডি গেঙে। আৰু সেইবাবেই সুৰাপাৰী মাছু এজনক ঘেৰি ধৰি এই মহিলা গেংটোৱে মাতিলে আবকাৰীক। আহিল আবকাৰী, নিবলৈ ধৰিলে মাছ বেপাৰীক। পিছে মহিলাসকলে সুৰাপাৰী মাছুইক আটক কৰি নিয়াত বাধা দি দাবী জনালে মদ বেপাৰীক নিয়াৰ। ইয়াত মানে আপোনাৰ এই দোকানখনে আমাৰ গোটেই ৰাইজক বহুত হাৰাশাস্তি কৰিছে। কাৰ দোকান? কাৰ গুণমণি কিহৰ দোকান? মদৰ দোকান, আপোনাৰ দেখিও সুৰা। আপোনাৰ ডেৰমাহমানৰ আগতে, ডেৰমাহে কিমান হ'ল, হয় ডেৰমাহৰ আগত আপোনাৰ এক্সাইজৰ মানুহ আহি পেলাই দোকানখন সম্পূৰ্ণ বন্ধ কৰি দিছে। মানে কি, আমি গম পোৱা মতে যিখন লাইচেঞ্চখন পোৱা আৰু কাগজ পত্ৰখিনি সম্পূৰ্ণ ভুৱা। মানে তাৰ উপৰিঞ্চি এতিয়া এক্সাইজৰ অফিচাৰ আহি পেলাই কৈ গৈছে যে তুমি দোকানখন সম্পূৰ্ণ বন্ধ ৰাখিবা। সেয়া কোৱা স্বত্তেও মানুহজনে পিছফালে দোকান খুলি বিক্ৰী কৰি থাকে। আৰু আমি তেনেকৈ গাঁৱৰ ৰাইজে মিলি বহুতবাৰ এনেকৈ দেখিছোঁ আৰু ব্যৱস্থা লৈছোঁ, তথাপিতো মানে মানুহজন মানে তল নপৰে। ভুৱা চহী আৰু ভুৱা নথিৰে সুৰাৰ মহলৰ লাইচেঞ্চ গোটোৱা এই সুৰাৰ ব্যৱসায়ীয়ে বিদ্যালয়ৰ ওচৰতে খুলিছে মদৰ দোকান। পিছে লাইচেঞ্চপ্ৰাপ্ত সুৰা ব্যৱসায়ীগৰাকীক আটক কৰি নিব নোৱাৰিলেও কঠোৰ ব্যৱস্থা ল'ব বুলি আবকাৰী বিভাগে আশ্বাস দিয়াৰ পিছতহে শান্ত হয় মহিলাসকল। সামগুৰিৰ পৰা কৃষ্ণ শইকীয়া, নিউজ18 অসম, নৰ্থ ইষ্ট।